সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টি আৰম্ভ কৰিব লৈছো আজি ভিডিঅ'টিত মই আপোনালোকক চিকেন আৰু পালেঙৰ ৰেচিপি দেখুৱাম আৰু কেনেকুৱা লাগিলে কমেন্টৰ যোগে ক'বলৈ নাপাহৰিব আৰু যদিহে আপুনি মোৰ চেনেলৰ নতুন তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিছো আৰু এয়া হ'ল আমাৰ আয়ান এইমাত্ৰ শুই উঠিছে গতিকে এইয়া আয়ান একদম হাঁহি আছে চাই চিকেন আৰু পালেং ৰেচিপিৰ কাৰণে লোৱা এইখিনি সামগ্ৰী পালেং লৈছো অলপমান পিয়াজ দুটা আদা নহৰু আৰু অলপ ধনিয়া এতিয়া প্ৰথমতে মাংসখিনি বইল কৰি লম মাংসখিনি যেহেতু বইল কৰিছো তাৰ লগত অকণমান নিমখো দি লৈছো আৰু অলপ হালধিও ইয়াৰ লগত মিহলাই লম পালেং ধনিয়া পিয়াজ আৰু এটা বিলাহীও লৈছো এইখিনি গুটেইখিনি এতিয়া মিক্সিত দি লম আৰু লগতে কেইটামান জলকীয়াও দি লৈছো কেৰাহীত জুখ অনুসৰি তেল দি ললো তেলত এতিয়া পিয়াজ এটা কুটি লৈছো আৰু মান্দি ফ্ৰাই নে ইয়াত আৰু নিমখ হালধিও এড কৰিম আৰু লগতে ইয়াত কেইটামান পাঁচ ফোৰণ দি লৈছো এইখিনি অলপ দেৰি লৰাই ললো আৰু এতিয়া টুকি থোৱা মাংসখিনি ইয়াতে দি ললো দি পেলাই এতিয়া আকৌ এইখিনি 2-3 বাৰ এনেকৈ ঢাকন উদঙাই লৰাই থাকিম মাংসখিনি প্ৰায় সিজাৰ পাছত এতিয়া ইয়াত দিছো এটা আলুখিনি অলপ সৰু সৰুকৈ কুটিছো যিহেতু মাংসখিনি সম্পূৰ্ণ সিজিছে আলু আৰু মাংস সম্পূৰ্ণকৈ সিজাৰ পাছত এতিয়া এই মিক্সিত দি থোৱাখিনি গুটেইখিনি দি দিছো আৰু মিহলাই দিছো অকণমান পানী লৈ অকণমান মিক্সি বাটিটো আউতলিয়া দিও দিছো যেহেতু অকণমান আৰু অকণমান গ্ৰেভি টাইপৰ হ'ব যেহেতু অকণমান পানীটো শুকাবলৈ দিম পানী দিয়াৰ পাছত তাৰপিছত এইখিনি আমাৰ খাবলৈ ৰেডি হৈ যাব আৰু খুব বেছি আচলতে ভাল হৈছে খাবলৈ খুব টেষ্টি হ'ল সেইকাৰণে আপোনালোকৰ আগত শ্বেয়াৰ নকৰি নোৱাৰিলো আৰু কেনেকুৱা হৈছে আপোনালোকে আজি পালেং আৰু চিকেন ৰেচিপিটো জনাবলৈ নাপাহৰিব যদি ভাল লাগে তেনেহলে লাইক কমেন্ট আৰু চেনেলটো যদি সাবস্ক্ৰাইব এতিয়াও কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব